Namaskar, সকলোকে স্বাগতম জানাইছো মই আজি ভিডিওটিত ছাত্র ছাত্রী উপযোগী হোৱাকৈ গণিতৰ এটা দিশ আলোচনা কৰিম এই দিশটো হৈছে সংখ্যা কেনেকৈ ডাঙৰনে হৰু নিৰূপণ কৰিব পাৰি এটা চিহ্নৰ সহায়ত আমি সংখ্যাসমূহ ডাঙৰনে হৰু তাক চিনাক্ত কৰিব পাৰো এয়া হৈছে এই চিহ্নটো মৰমৰ ছাত্র ছাত্রীসকল তোমালোকে এই চিহ্নটো ব্যৱহাৰ কৰি কোনটো সংখ্যা ডাঙৰ তাক বাছি দিব লাগে খুব ভালদৰে মনোযোগ দিবা এই চিহ্নটো আৰু এই চিহ্নটোৰ মাজত বিশেষ একো পাৰ্থক্য নাই কেৱল আমি চিহ্নটো ব্যৱহাৰ কৰি কোনটো সংখ্যা ডাঙৰ তাক বাছি দিব লাগে এতিয়া আমাৰ মাজত প্ৰশ্ন হ'ল ন খালী বাকচ দহ নটো ডাঙৰ নে দহটো ডাঙৰ আমি দহটো ডাঙৰ বুলি নিশ্চয়কৈ জানো গতিকে এই চিহ্নটো বহিব অৰ্থাৎ চিহ্নটোৱে যিফালে মুখ কৰি থাকিব সেই সংখ্যাটোকে ডাঙৰ বুলি আমি বাছি দিয়া হ'ব গতিকে নতকৈ দহ ডাঙৰ এনেকৈ আমি চিহ্নটো ব্যৱহাৰ কৰি বাছি দিছোঁ ঠিক তেনেকৈ এক দহ চাৰি চৈধ্য আৰু এক দহ পাঁচ পোন্ধৰ চৈধ্যতকৈ পোন্ধৰ ডাঙৰ নে সৰু চৈধ্যতকৈ পোন্ধৰ নিশ্চয়কৈ ডাঙৰ গতিকে চিহ্নটো কোনটো ব্যৱহাৰ কৰিম এই চিহ্নটো ব্যৱহাৰ কৰিম অৰ্থাৎ পোন্ধৰৰ ফালে এই চিহ্নটোৱে মুখ কৰি থাকিব এনেকৈ আমি সংখ্যা ডাঙৰ নে সৰু তাক চিনাক্ত কৰিব পাৰোঁ আশা কৰিছোঁ সকলো ছাত্ৰ ছাত্ৰীয়ে মনোযোগ দিবা আৰু এই কথাবোৰ মনত ৰাখিবা এই চিহ্নটোৱে যিফালে মুখ কৰি থাকিব সেই সংখ্যাটোকে ডাঙৰ বুলি বাছি দিয়া হ'ব যদি কোনোবাই চিহ্নটো ব্যৱহাৰ কৰোঁতে ভুল কৰে তেন্তে সেই অংকটো ভুল বুলি পৰিগণিত হ'ব ইয়াত তোমালোকে মন কৰা এক দহ আঠ ওঠৰ ইয়াত আছে এক দহ এক এঘাৰ এঘাৰতকৈ ওঠৰ নিশ্চয় ডাঙৰ গতিকে চিহ্নটো ওঠৰৰ ফালে মুখ কৰি থাকিব ঠিক তেনেকৈ দুই দহ ন ঊনত্ৰিছ আৰু তিনি দহ পাঁচ পঁয়ত্ৰিছ ঊনত্ৰিছতকৈ পঁয়ত্ৰিছ ডাঙৰ গতিকে পঁয়ত্ৰিছৰ ফালে চিহ্নটো মুখ কৰি আছে চাৰি দহ সাত সাতচল্লিছ তিনি দহ সাত সাতত্ৰিছ সাতচল্লিছ ডাঙৰ গতিকে সাতচল্লিছৰ ফালে চিহ্নটোৱে মুখ কৰি আছে পাঁচ দহ সাত সাতাৱন আৰু চৈধ্য ন ঊনসত্তৰ সাতাৱনতকৈ ঊনসত্তৰ ডাঙৰ গতিকে চিহ্নটোৱে ঊনসত্তৰ ফালে মুখ কৰি আছে এইবাৰ আহিলে পাঁচ দহ আৰু ইয়াত চাৰি দহ চাৰি দহতকৈ পাঁচ দহ ডাঙৰ গতিকে পাঁচ দহৰ ফালে এই চিহ্নটোৱে মুখ কৰি আছে ন দহ চাৰি আৰু ন দহ ছয় ন দহ চাৰি চৌৰানব্বৈ আৰু ন দহ ছয় ছয়ানব্বৈ গতিকে ছয়ানব্বৈটো আমি ডাঙৰ বুলি গম পাওঁ সেইকাৰণে ছয়ানব্বৈ ফালে এই চিহ্নটো মুখ কোৱাই দিলোঁ অৰ্থাৎ এইফালে মুখ কৰি চিহ্নটো বহিব এনেকৈ আমি সংখ্যাবোৰ ডাঙৰ বুলি চিনাক্ত কৰিব পাৰোঁ গতিকে এই চিহ্নবোৰ ব্যৱহাৰ কৰোঁতে খুব সাৱধান হ'ব লাগে ইয়াত বিশেষ একো জটিলতা নাই সংখ্যাটো আমি পঢ়িব লাগে অৰ্থাৎ অংকটো পঢ়িব লাগে কোনটো অংক ডাঙৰ ডাঙৰটোৰ ফালে চিহ্নটো মুখ কৰিলে সেই অংকটোক ডাঙৰ বুলি বাছি দিয়া হ'ব আশা কৰিছোঁ ছাত্ৰ ছাত্ৰীয়ে নিশ্চয় বুজি পাবলৈ সক্ষম হৈছা যদি এই ভিডিঅ'টিয়ে কিঞ্চিত হ'লেও তোমালোকক আগবাঢ়ি যোৱাত সহযোগিতা আগবঢ়াইছে তেন্তে মই মোৰ শ্ৰম সাৰ্থক হৈছে বুলি ধৰি ল'ম আৰু তোমালোকৰ বাবে মই এনেধৰণৰ ভিডিঅ'সমূহ প্ৰস্তুত কৰি থাকিম যিসকল ছাত্ৰ ছাত্ৰীয়ে এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই সকলোকে ছাবস্ক্ৰাইব কৰিবৰ কাৰণে মই আহ্বান জনাই ভিডিঅ'টি ইমানতে সামৰিছোঁ ধন্যবাদ